শত্রু নেকি তেওঁলোকে আমাক দুমাহৰ আগত পঢ়াইছিলে সেইটো কথা মোক উত্তৰ দিয়ক মোক উত্তৰ লাগে টিচাৰটো আজি কোনো কাকো মই দেখা নাই কোনো টিচাৰক মই দেখা নাই মোৰ দুখ লাগিছে এইটো কথাত তেওঁলোকে আমাক পঢ়াইছে তেওঁলোকে আমাক নম্বৰখিনি দিছে আমি নম্বৰখিনি ছেটিছফাই হৈছোঁ নহৈছোঁ সেইটো পিছৰ কথা তেওঁলোকৰতো আমি শত্ৰু নহয় তেওঁলোকে জাষ্ট কথাখিনি ঠিক আছে সেইটো কথা বুজিছোঁ একোটো নাযায় কোভিড হৈছে বুজি পাইছো কিন্তু কোভিড প্ৰটকল আমি সবেই জানো ন কোভিডে কি কৈছে যোৱা বছৰটো আমি নপঢ়ি পেলাই এনেই বুজি পাইছো আমি স্কুল যাব পৰা নাই আমি আমাতকে ভালকে কোনেও বুজি পোৱা নাই সেইটো কথাটো মই নিজে কৈছো কোভিড কি বস্তু আমি গোটেই ষ্টুডেণ্টখিনি গোটেই এডুকেশ্যন ডিপাৰ্টমেণ্ট কপি আছে আজি গোটেই হেল্থ ডিপাৰ্টমেণ্ট কপি আছে আমি বুজি পাইছোঁ কোভিড কি হৈছে প্ৰটকলটো মানি পেলাই আমি যাব বিচাৰিছোঁ আমি টিচাৰ্ছবোৰক গ্ৰীট কৰিব বিচাৰিছোঁ মোক এইখিনি উত্তৰ দিয়ক আমাক ৰিজাল্টৰ ছেটিছফাই হৈছোঁ নহৈছোঁ পিছৰ কথা মই আজি ৰিজাল্টটো পাই পেলাই মই সুখী আৰু ৰিজাল্টটো পাই পেলাই মই নিজৰ মৰমৰ স্কুলখনলৈ মই আহিব বিচাৰিছোঁ মাষ্টৰ টিচাৰ্ছবোৰক মই গ্ৰীট কৰিব বিচাৰিছোঁ টিচাৰ্ছবোৰক ক'ব বিচাৰিছোঁ যে মই অমুকত লেটাৰ পাইছোঁ অমুকত পোৱা নাই হয়নে মোৰ ফ্ল'খিনি মই জানিব বিচাৰিছোঁ যে মই কিয় নাপালোঁ বা কি হৈছিল নহৈছিল বা মই এইটোত কি কি কোনখিনিত মই ইম্প্ৰুভ কৰিব পাৰিলোঁ হয় কিন্তু আজি নিজৰ স্কুলখনত মই কিয় যাব পৰা নাই মোক সেইটোত দুখ লাগিছে আপোনালোকে মোক উত্তৰ দিব পৰা নাই আজি আজি কোভিড হৈছে বুলি যদি এইটো কথা কৈছে আমি চবেই বুজি পাইছোঁ কোভিডৰ কাৰণে যোৱা বছৰ আমি স্কুল আহিবই নাপালোঁ শেষৰ দিনটো মাত্ৰ আমি স্কুললৈ যাব বিচাৰিছোঁ কিন্তু আমাক যাব দিয়া নাই এই কথাটোৱে মোৰ উত্তৰ লাগে কোনেও উত্তৰ দিব পৰা নাই কিন্তু সঠিককৈ সেইটোৱে কথা হয় আমাক এতিয়ালৈকে যাবই দিয়া নাই আৰু কি ক'ব আমিতো যাবলৈ বিচাৰি আছোঁ আজি ৰিজাল্ট আমাৰ সদায় ৰিজাল্ট কাৰো ভাল হোৱা নাই আমাৰ স্কুলত ইমান বছৰৰ পৰা ৰিজাল্ট ভাল হৈ থাকে এই বছৰ কিয় বেয়া হ'ল আমাৰ সেইটো প্ৰশ্ন হয় স্কুলত হয় আমি টিউচন নল'লো কাৰণে হৈছে স্কুলৰ টিচাৰ্ছ আৰু সেই শেষৰ দিনটো আমাৰ স্কুলৰ ভিতৰত আমাক যাব দিয়া নাই সেইটোতে আমি বহুত দুখ পাইছো মনতে ৰিজাল্ট কি হৈছে নহৈছে পিছৰ কথা আমি নিজৰ সেইখিনি অধিকাৰৰ পৰা ডিপ্ৰাইভ হৈছো সেইখিনি আমাৰ নিজৰ অধিকাৰৰ পৰা আমি ডিপ্ৰাইভ হৈছো সেইটো কথাত মোৰ যথেষ্ট দুখ লাগিছে মই নিজৰ ৰিজাল্টটোৱে ছেটিছফাই হৈছোঁ মই খোলা খুলিকৈ কৈ দিছোঁ কি পাব লগা আছিল পাইছোঁ কি নাপাব লগা আছিল গৈছে কিন্তু মই আজি মোৰ মৰমৰ স্কুলখনত মই কিয় যাব পৰা নাই মোক সেই প্ৰশ্নটোৰ উত্তৰ দিব লাগে খালি এইখিনিয়ে কথা এতিয়া গভৰ্ণমেণ্টে ৰুল দিছে যে 30 পালে পাছ কৰে বুলি বাট মই 34কে পাইছোঁ কিন্তু তথাপিতো ফেইল বুলি দিছে তো মানে প্ৰেক্টিকেলৰ এতিয়া কৈছে যে প্ৰেক্টিকেলৰ মাৰ্কছ নধৰে বুলি টোটেলত যদি প্ৰেক্টিকেলৰ মাৰ্কছ নধৰে তো প্ৰেক্টিকেল কি কাৰণ দিয়ে আমি মেহনত কেলৈ কৰোঁ প্ৰেক্টিকেলৰ ওপৰত যে আমি তাৰ মাৰ্কছটো টোটেল কৰি পাছ কৰিব পৰাগৈ কিন্তু আমাৰ যদি প্ৰেক্টিকেলৰ মাৰ্কছে নধৰে তো প্ৰেক্টিকেলটো টাইম পাছৰ কাৰণে দিয়া হৈছে তো প্ৰেক্টিকেল উঠাই দিব লাগে তো 35 বা 34 পাই যেতিয়া মোক পাছ কৰোৱা নাই তো মই ভবা নাই কি যে এইবাৰ কিবা এটা ভাল হৈছে বুলি সবৰ লগত বেয়া হৈছে সেইটো মই ভালকৈ গম নাপাওঁ কি কৰিম মানে এতিয়া আৰু মেম এতিয়া জানিব আৰু গভৰ্ণমেণ্টে জানিব কি যে কি বুলি এইটো ৰুল বনালে 34 পাই মোক ফেইল কৰাইছে মোক ফেইল কৰাইছে আপোনাৰ ইংলিছত ফেইল কৰাইছে ছায়েন্স আৰু মেথছত কৰাইছে ইংলিছত 34 আছে মেথছত 34 আছে আৰু ছায়েন্সত 33 আছে তো মোক ফেইল কৰাই থৈ দিলে কেনেকৈ কি কৰিছে এইটো নাজানো আৰু বাকী টোটেল মাৰ্কছ আছে 271 আৰু মোৰ ইলেক্টিভৰ হেল্থ কেয়াৰত পাইছোঁ 95 তো এনেকৈ কৰি তো ৰিজাল্টটো মোৰ ভাল আহিছে কিন্তু তথাপিতো মোক ফেইল কৰাই দিছে মই বিচাৰোঁ যে মোক পাছ কৰাব লাগে কিন্তু আৰু এটা বস্তু মই এতিয়া মন কৰিছোঁ যে আছামিছত মই 34 পাইছোঁ কিন্তু তাত পাছ দেখাইছে তো মই কেনেকৈ ৰিজাল্টটো মানি ল'ম কি যে মোক আছামিজ আৰু ছায়েন্সত মোক ফেইল কৰাই দিছে এনেকৈ আছামিজত 34 পাই পাছ কৰিছোঁ আৰু ইংলিছত 34 পাই ফেইল কৰিছোঁ কি ক'ম মই এতিয়া তেন্তে ইংলিছতো এই আছামিজতো মোক ফেইল কৰাব লাগিছিলে কিন্তু মই আছামিজত 34 পাই ফেইল পাছ কৰিছোঁ আৰু ইংলিছত 34 পাই ফেইল কৰিছোঁ এইটো কেনেকুৱা ৰিজাল্ট ওলাইছে
ना আমি নাই বিচাৰা যদি পৰীক্ষা পাতিবলে হয় তেনেহলে সকলো জব সবতে পৰীক্ষা পাতিব লাগিব জুনে জুনে পাস কৰে হেহতিও পৰীক্ষা হলত বহিব লাগিব অকল ফেল কৰখিনি বহিলে নহব তেওঁলোকে পৰীক্ষা নিদি কিনে পাস কৰি যাব আৰু আমি পৰীক্ষা দিম আকৌ ৰিটার্ন আমি পৰীক্ষা নামান আমি নবহু আমি পৰীক্ষা কামাক নালাগি।